জুবিনবিহীন আজি অসম সংগীতৰ আকাশত অন্ধকাৰ সংগীত জগতত অপূৰণীয় ক্ষতি আমাৰ মাজত আৰু নাই জুবিনদা সংগীতৰ এবাৰ আকাশ শূন্য সংগীতৰ আকাশ শূন্য অসমৰ এজন কণ্ঠশিল্পী সংগীতকাৰ সুৰকাৰ গীতিকাৰ অভিনেতা আৰু চলচ্চিত্ৰ নিৰ্মাতা তেখেতৰ সংগীতে কেৱল অসমেই নহয় সমগ্ৰ উত্তৰ পূব ভাৰত আৰু বাংলাদেশতো লাখ লাখ হৃদয় জয় কৰিছিল কিন্তু আজি সেই সুকীয়া কণ্ঠ নীৰৱ হৈ পৰিল তেখেতৰ গীতবোৰে অসমবাসীৰ হৃদয়ত এক বিশেষ স্থান দখল কৰি আছে আধুনিক আৰু পৰম্পৰাগত সংগীতৰ এক অনন্য সংমিশ্ৰণেই তেওঁৰ সৃষ্টিৰ মূল শক্তি আছিল জুবিন গাৰ্গ সদায় সংগীতত নতুনত্ব অনাত গুৰুত্ব দিছিল বিভিন্ন ধৰণৰ সংগীত শৈলীৰে পৰীক্ষা নিৰীক্ষা কৰিছিল তেওঁৰ কণ্ঠৰ সুকীয়া মাধুৰ্যই লাখ লাখ শ্ৰোতাক মুগ্ধ কৰিছিল ৰোমান্টিক দেশপ্ৰেমমূলক লোকগীত আদি সকলো ধৰণৰ গীতেই তেওঁৰ নিজৰ হৃদয়ৰ স্পৰ্শৰে গাইছিল 19 ছেপ্টেম্বৰ এই দিনটো অসমবাসীৰ বাবে এক বেদনাদায়ক দিন অসমীয়া সংগীত জগতৰ আত্মা আমাৰ জুবিনদা আজি আমাৰ মাজত নাই জুবিনবিহীন অসম নিস্তব্ধ শূন্য আৰু বেদনাহত শুক্ৰবাৰে সন্ধিয়া এক শোকাকুল পৰিৱেশত মথুৰাপুৰ সদৰ তিনিআলিত সমূহ মথুৰাপুৰবাসী ৰাইজ আৰু বিভিন্ন দল সংগঠনে প্ৰয়াত জুবিন গাৰ্গৰ প্ৰতিছবিৰ সন্মুখত বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰি শিল্পীগৰাকীলৈ শেষ শ্ৰদ্ধা জ্ঞাপন কৰে এই অসমবাসীৰ বাবে এটা আটাইতকৈ দুৰ্ভাগ্যজনক দিন অসমৰ ইতিহাসত আজি দিনটো চিৰস্মৰণীয় হৈ ৰ'ব অসমে আটাইতকৈ মূল্যৱান সম্পদটোকে আজি অসমে হেৰুৱালে এই সম্পদটো লভিবলৈ আই অসমীয়ে যুগ যুগ ধৰি অপেক্ষা কৰিব লাগিব জুবিন গাৰ্গ এজন অকল শিল্পীয়ে নাছিল এজন গায়কেই নাছিল অসমীয়া জাতিটো যেতিয়া বিপদত পৰে অসমীয়া জাতিটোৱে যেতিয়া দিশহাৰা হয় ককবকাই থাকে ৰাজনৈতিক কাৰণতে হওক বা সামাজিক কাৰণতে হওক তেতিয়া সেই জুবিন গাৰ্গে আগবাঢ়ি আহি অসমীয়া জাতিটোক দিশ নিৰ্ণয় কৰে আজি তেনে এজন মানুহক আমি হেৰুৱাই আজি শোকসন্তপ্ত হৈছোঁ তেখেতলৈ আমি হেক বিদায় জনাব বিচৰা নাই জুবিন গাৰ্গ আমাৰ মাজলৈ আকৌ ঘূৰি আহক তেখেতৰ গানবোৰ আমাৰ নৱপ্ৰজন্মই যুগ যুগান্তৰলৈকে চৰ্চা কৰি থাকিব তেখেতৰ আদৰ্শ অসমীয়া মানুহে যুগ যুগান্তৰলৈকে অনুকৰণ কৰি থাকিব তেনে এজন ব্যক্তিক হেৰুৱাই আজি আমি মথুৰাপুৰবাসী হিচাপে অত্যন্ত আজি মৰ্মাহত হৈছোঁ আৰু তেখেতৰ বিদেহ আত্মাৰ চিৰশান্তিৰ বাবে আমি আজি এই মথুৰাপুৰ তিনিআলি প্ৰাংগণত দল মত বৰ্ণ নিৰ্বিশেষে সকলোৱে একগোট হৈ তেখেতলৈ আমি শেষ শ্ৰদ্ধাঞ্জলি আমি জ্ঞাপন কৰিছোঁ মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট অসম আদিত্য